গত কিছু আমাৰ নীতি থাকে আউনীআটী সত্ৰই জন্মকালীন সময়ৰ পৰাই আজি 374 বছৰ অতিক্ৰম কৰি গ'ল আৰু এই 374 যি বৰ্ষৰ যি ধাৰা সেই ধাৰা আজি অক্ষুণ্ণ ৰাখি আমাৰ সত্ৰসমূহ ভকত বৈষ্ণৱ একত্ৰিত হৈ বোকা খেল খেলিছে। বোকা খেল খেলাৰ এটা বিশেষত্বও আছে। বোকা খেলৰ বিশেষত্বটো হ'ল কি, পঞ্চভৌতিক যি দেহা এই দেহা গঠনত আমাৰ মাটিৰ সম্পৰ্ক অতি গুৰুত্ব আৰু জীৱৰো অন্তিম বেলা লয় মাটিতে হয়গৈ। তিনিটা পৰ্যায়ত আমাৰ জীৱবিলাক বিলীন হয়, যে কিছু লোকক হয়তো পুতি থোৱা যায়, কিছু লোকক আপোনাৰ জুইৰে দাহ কৰা যায়, কিছু লোকক পশুপক্ষীৰ কাৰণে মৃতদেহ অৰ্পণ কৰা যায়। এই যি পঞ্চভৌতিক যি দেহা এই দেহাৰ লগত মাটিৰ সম্পৰ্ক অতি নিবিড়। এই নিবিড়তাৰ ৰক্ষাৰ উদ্দেশ্যে আৰু ইয়াত এটা বিশেষত্বও আছে, বৈজ্ঞানিক ভিত্তি আছে, যে যি বৈজ্ঞানিক ভিত্তি হ'ল শৰীৰৰ লগত আমাৰ কিছুমান ছালৰ ৰোগ থাকে, এই ৰোগবিলাক এই বোকা খেলৰ দ্বাৰাই দূৰতে বিদূৰ হয়। জয়জয়তে আমি সমূহ অসমবাসীলে মৰম আৰু শ্ৰদ্ধা জনাইছোঁ। সকলোৰে আগন্তুক বৰ্ষটি খুব আনন্দময় হওক, সুখময় হওক, তাৰে আমি কামনা কৰিছোঁ। এই বোকা খেল আমাৰ বহু বৰ্ষৰ পূৰ্বৰ পৰা চলি আহিছে পৰম্পৰাগতভাৱে, কাৰণ সকলোৱে লোকবিশ্বাস আছে আমাৰ ভকতসকলৰ যে আমি এই খেলৰ ফলত আমাৰ যি শৰীৰৰ চৰ্মৰোগ আছে এই চৰ্মৰোগখিনি আমি নাশ কৰিব পাৰোঁ। আৰু কেৱল এয়াই নহয়, আৰু আছে যে আমি ইয়াৰ এই খেলখনৰ যোগেদি আমাৰ যি ভকত বৈষ্ণৱৰ মাজত থকা একতা মিলা প্ৰীতি আমি ইয়াত দেখা পাব পাৰোঁ। আৰু সকলো একত্ৰিতহে আজি খেলখন খেলাৰ লগতে আমি যিহেতু আমাৰ ইয়াতে বিহু যি এই পৰম্পৰাই বিহু পৰম্পৰাত আমি এক নতুনত্ব দেখা পাওঁ, কিয়নো সকলোৰে মাজত মিলা প্ৰীতি একতাৰ ভাৱ আমি ইয়াতে দেখা পাব পাৰোঁ। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো, আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে। আপোনাক খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্ত ক্ষৰণ হোৱা আৰম্ভ হয়, আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা, আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত শোৱা বা ব্যস্ততা, টেনশ্যন, কম্পিটিশ্যন, এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়, তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব। অপাৰেশ্যনেই কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব, যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল, আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।